নমস্কার প্রাগ নিউজ ডিজিটালের বিশেষ অনুষ্ঠান ফেস অব দা ডেলে আপনাদের সকলকে স্বাগত। ফেস অব দা ডে আজি বিষয়টো হল এগৰাকী সাহসী মহিলাৰ ওপৰত। কেইদিনমান ধৰি এটাৰ পিছত এটা ধৰ্ষণকাণ্ড, এটাৰ পিছত এটা হত্যাকাণ্ড সংঘটিত হৈছিল। হত্যাৰ শিশু ধৰ্ষণৰ পিছত হত্যাকাণ্ডই গোটেই ৰাজ্য জোকাৰি গৈছিল। শেহতীয়াকৈ শিশু নিৰ্যাতনৰ কাণ্ডই সমগ্ৰ অসম জোকাৰি গৈছে। এটাৰ পিছত এটা ধৰ্ষণ, এটাৰ পিছত এটা হত্যাকাণ্ডৰ পিছতেই আজি সংঘটিত হৈছে ধৰ্ষণ কৰিবলৈ অহা এটি নৰ পিশাচৰ গুপ্তাংগত আঘাত কৰিছে এগৰাকী সাহসী মহিলাই। কাৰণ নারী সমাজক কুদৃষ্টিৰে দেখা প্রত্যেকজন পুরুষকে যেন এক প্রত্যুত্তর দিছে এইগৰাকী সাহসী মহিলায়। কারণ এটার পিছত এটা কিশোরীক ধর্ষণ করে হত্যা করা হয়েছে, কোনোবা যদি কিশোরীক ধর্ষণ করে গর্ভবতী করা হয়েছে, কোনোবাগৰাকী কিশোরীক ধর্ষণ করে হত্যা করে পেলাই থা হয়েছে, আর শেহতিয়াক এগৰাকী দহ বছরীয় শিশু এগৰাকীক নিজের পিতৃর হাতত বাহেরে মরিয়াই মরিয়াই পিতৃয়ে হত্যা করেছিল শেহতিয়াক এগৰাকী দহ বছরীয় কিশোরীক। আর আজি এই গোটেইবোৰ ঘটনা সংঘটিতৰ পিছতে আজি এগৰাকী মহিলাই সাহসিকতাৰ প্ৰমাণ কৰিলে। ধৰ্ষণ কৰিবলৈ অহা এজন নৰপিশাচৰ গুপ্তাংগত আঘাত কৰি তেওঁ এই সাহসিকতাৰ প্ৰমাণ কৰিছে। আৰু এই বিষয়ে আমি সামগ্ৰিকভাৱে আলোচনা কৰিম আমাৰ সহকৰ্মী অঞ্জুমান ভৰদ্বাজৰ সৈতে। অঞ্জুমান, যিহেতু এটাৰ পিছত এটা ধৰ্ষণ, এটাৰ পিছত এটা হত্যাকাণ্ড, তাৰ পিছতে শেহতীয়াকৈ সংঘটিত হৈছিল শিশু নিৰ্যাতন, তাৰ মাজতে আজি ধৰ্ষণ কৰিবলৈ অহা এটি নৰপিশাচৰ গুপ্তাংগত আঘাত কৰিছে এগৰাকী সাহসী মহিলাই, কি ক'ব? হয়, আসলে বর্তমান সময়ত আজি এগৰাকী মহিলাই যি সাহসিকতার পরিচয় দিলে, সি মই ভাবো এতিয়া বর্তমান সময়ৰ সাম্প্রতিক অসমৰ যি সমাজ পরিস্থিতি, এই পরিস্থিতিত কিন্তু সম্পূর্ণরূপে রজিতা খাইছে তেখেতৰ এই সাহসিকতা, সকলোৱে শলাগ লৈছে। আসলে তেখেতৰ নাম যিহেতু আমি প্রকাশ্য সমাজৰ আগত কৰিব নোৱাৰো, সেইবাবে আমি প্রাগ নিউজ ডিজিটেলৰ তৰফৰ পৰা তেখেতক এটা প্রতীকী নাম প্রদান কৰিছোঁ। সেই নামটো হল, তেখেতক এটা আমি প্রতীকী নামেৰে নামকৰণ কৰিছোঁ, যাৰ নাম হল শক্তি। সেইগৰাকী মহিলাকে আমি শক্তি নামেৰে এইটো কাৰণে প্রতীকী অর্থত প্রমাণ কৰিছোঁ যে সেইগৰাকী মহিলাই নিজৰ কিছুমান ব্যক্তিগত সমস্যা লৈ পেলাই দৰং জিলাৰ তথাকথিত এজন বেজৰ কাষলৈ গৈছিল। বেজজনৰ নাম আছিল ওসমান আলী। এইজন ওসমান আলীয়ে শেহতীয়াকৈ আমি দেখিবলৈ পালোঁ এইজন দৰঙৰ বেজ মৰিগাঁও জিলালৈ আহে। মৰিগাঁও জিলাৰ তেখেতে বৰালিমাৰীত তেখেতে এইগৰাকী মহিলাৰ ঘৰত উপস্থিত হয়। মহিলাৰ ঘৰত উপস্থিত হোৱাৰ পিছত তেখেতক এই বেজ বেজালি কৰাৰ নামত, তেখেতক চিকিৎসা কৰাৰ নামত প্ৰলোভন দি তেখেতৰ লগত যেতিয়া অপকৰ্মত লিপ্ত হ'বলৈ চেষ্টা কৰে, তেতিয়াই এইগৰাকী মহিলাই তেখেতক গুপ্তাংগত আঘাত কৰি গুৰুতৰভাৱে আহত কৰে। বৰ্তমান সময়ত সাম্প্ৰতিক প্ৰেক্ষাপট এইগৰাকী মহিলা, এইগৰাকী শক্তি নামৰ মহিলাক, যিগৰাকীক আমি প্ৰতীকী নামত নামাকৰণ কৰিছোঁ, এইগৰাকী মহিলাৰ কথা আলোচনা কৰাটো এইবাবেই প্ৰাসংগিক যে সাম্প্ৰতিক প্ৰেক্ষাপটত প্ৰতিগৰাকী মহিলাই দুৰ্বল বুলি ভবা হয়। প্ৰতিগৰাকী মহিলাই সমাজত শক্তিশালী কামবিলাক কৰিব নোৱাৰে বুলি কয়, যিটো সময়ত নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত ভাৰতবৰ্ষ বিগত সময়ছোৱাত নাৰীৰ বিৰুদ্ধে হোৱা অপৰাধৰ তালিকাখনত ভাৰতবৰ্ষত একেৰাহে 5টা বছৰ শীৰ্ষত আছে। এনে প্ৰেক্ষাপটত ভাৰতবৰ্ষৰ এখন অংগৰাজ্য হিচাপে অসমত যেতিয়া এনেধৰণৰ যোগাত্মক বাতৰিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰে, তেতিয়া মই ভাবোঁ এই আদৰ্শ হৈ পৰে প্ৰতিগৰাকী মহিলাৰ কাৰণে কিন্তু এটা বৃহৎ উদাহৰণ। প্ৰতিগৰাকী মহিলাই এনেধৰণৰ আদৰ্শৰ দ্বাৰা প্ৰতিজন ধৰ্ষণকাৰীক, নাৰীক অপদৃষ্টিৰে চোৱা প্ৰতিজন ব্যক্তিক, অথবা নাৰীক হত্যা কৰিবলৈ অথবা নাৰীক সামাজিকভাৱে তললৈ নিবলৈ যি অপদস্থ কৰিবলৈ যিয়ে চেষ্টা কৰে, তেওঁলোকৰ কাৰণে কিন্তু এইটো এটা বৃহৎ শিক্ষা হৈ পৰে। সেয়েহে এইগৰাকী শক্তি নামৰ প্ৰতীকী নাম দিয়া এইগৰাকী মহিলালৈ আমি তেখেতৰ সাহসিকতাৰ কাৰণে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে দোষীৰ দৃষ্টান্তমূলক শাস্তি আমি লগতে কামনা কৰিছোঁ, যাতে অসমত বৰ্তমান সময়ত যি মহিলাৰ বিৰুদ্ধে অপৰাধ প্ৰৱণতা ক্ৰমান্বয়ে বৃদ্ধি পাইছে, যিটো ধৰণে মহিলাক বৰ্তমান সময়ত বেয়া দৃষ্টিৰে চোৱাটো আৰম্ভ কৰিছে, কাৰণ আমি শেহতীয়া বহুকেইটা কাৰ্যকলাপত মহিলাক ঘটনাত ভিলেইন বনাবলৈ চেষ্টা কৰা যেন আমাৰ অনুভৱ হৈছে, তেনে এক প্ৰেক্ষাপটত বৰ্তমান সময়ত এই এনেধৰণৰ কাৰ্যকলাপে যে সমাজখনক এটা যোগাত্মক বাৰ্তা দিব, সমাজখনক যে ভাল দিশলৈ লৈ যাব, সেই কথাকে বৰ্তমান সময়ত প্ৰতীয়মান কৰিছে। হয় শবনম। হয়, ধন্যবাদ অঞ্জুমান। যিহেতু এটাৰ পিছত এটা মানৱ জাতিক লজ্জানত কৰা ঘটনা সংঘটিত হৈছিল, আৰু কুদৃষ্টিৰে চোৱা প্ৰত্যেকগৰাকী মহিলাক কুদৃষ্টিৰে চোৱা প্ৰত্যেকগৰাকী পুৰুষকে যেন এক প্ৰত্যুত্তৰ দিছে এই সাহসী মহিলাগৰাকীয়ে। কাৰণ এটাৰ পিছত এটা মানৱ জাতিক লজ্জানত কৰা ঘটনা সংঘটিত হৈছে, ধৰ্ষণ কৰি হত্যা কৰা ঘটনা সংঘটিত হৈছে, যি মাৰ্ঘেৰিটাৰ সেই শিহৰণকাৰী ঘটনা সংঘটিত হৈছিল আপোনালোকে দেখিছে কেইদিনমান আগতে, তাৰ পিছত এগৰাকী দহ বছৰীয়া কিশোৰীক পিতৃয়ে বাহৰ লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰিছে, শেহতীয়াকৈ শিশু নিৰ্যাতন, এটাৰ পিছত এটা ধৰ্ষণ, আৰু আজি ধৰ্ষণ কৰিবলৈ অহা এজন নৰপিশাচৰ গুপ্তাংগত আঘাত কৰি সাহসিকতাৰ প্ৰমাণ কৰিলে এগৰাকী মহিলাই। ধন্যবাদ। চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অব দা ডে।